নুরিসা কিশনলৈ স্বাগতম আশা কৰোঁ সকলোৱে ভালে আছে আজি মোৰ ৰেচিপিটো কাপ কেক মই কাপ কেক মই কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম এই কাপ কেকটো বনাই দেখাই দিম সব কিমান ধুনীয়া আছে কেকটো দেখাই পাইছে চাওক কিমানখিনি সফ্ট হৈছে কেকটো চাওক একদম বেলুনৰ নিচিনা হৈছে ইমান ধুনীয়া হৈছে কেকটো আৰু এইফালে চাওক চামুচেৰে ভাঙি দেখাই দি আছোঁ ভিতৰফালেও কিমান ধুনীয়া হৈছে আৰু কেকটো মই কেনেদৰে বনাইছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব আৰু কেনেকুৱা এটা কমেণ্টো কৰিব ধুনীয়া হৈছে কেকটো কাপ কেক বনাবৰ কাৰণে মই ইয়াতে এটা বাটিত এটা কণী ভাঙি ল'লোঁ আৰু কোন ইয়াতে দি দি আছোঁ এক কাপ দি আধা কাপ ৰিফাইন তেল দি দিলোঁ আৰু দি দিলোঁ এই কাপটো দি বেছি আধা কাপ চেনি এতিয়া কণীয়ে চেনি আৰু ৰিফাইন তেলটো একেলগত ভালদৰে ফেটি ল'ম ধুনীয়াকৈ আজি এটা কণী দি বনাম কেকটো ধুনীয়াকৈ ফেটি ল'ম যাতে চেনিখিনি ভালদৰে গলি যায় আৰু ফেটোতে ফেটোতে কণীখিনিও বগা হৈ যায় ধুনীয়াকৈ এনেদৰে ফেটি ল'ম 10 মিনিটমান ফেটিব লাগিব আৰু আপোনালোকে পাৰিলে হেৰি মিক্সাৰ জাৰতো হেৰি মিক্সি কৰি ল'ব পাৰে মিক্সি কৰি ল'লে সুবিধা হয় বা চেনি গুলি দিলেও সুবিধা হয় জলদি চেনিখিনি গলি যায় মিশ্ৰণটো ভালদৰে ফেটি ল'লোঁ এয়া দেখা পাইছে আৰু এটা কথা মই হেৰি ক'লোঁ মোৰ মানে স্কিপ হৈ গ'ল ইয়াতে মই এই গিলাচো দি যিখিনি পানী দেখিছোঁ ইমানখিনি মই পানী দিছোঁ আজি মই গাখীৰ দিয়া নাই পানীখিনি স্কিপ হৈ গ'ল আৰু এই সৰু গিলাচ দি এইখিনি একদম এইখিনি দিলোঁ আৰু ধুনীয়াকৈ ফেটি ল'লোঁ এতিয়া আৰু ইয়াতে দি দি আছোঁ এক কাপ ময়দা দি আছোঁ ইয়াতে ময়দাখিনি দি ভালদৰে মিক্স কৰি ল'ম মিক্স কৰি যদি ময়দা লাগে আৰু অলপখিনি দিম ইয়াতে আৰু আধা কাপ ময়দা দি দিলোঁ এতিয়া মিশ্ৰণখিনি ভালদৰে ইয়াৰ লগত এনেদৰে মিক্স কৰি দি আছোঁ ময়দাখিনি ভালদৰে মিক্স কৰি দিলোঁ এই চাওক এনেকুৱা টাইপত হৈছে আৰু এতিয়া দি দি আছোঁ আধা চামুচ বেকিং পাউডাৰ বেকিং পাউডাৰ দি ভালদৰে একলগত মিক্স কৰি দিম এইফালে 4টা কাপ ল'লোঁ আৰু কাপত দি দিলোঁ অলপ ৰিফাইন তেল লগাই ল'লোঁ ধুনীয়াকৈ হাতেৰে ঘঁহি ঘঁহি লগাই ল'লোঁ আৰু এতিয়া কাপত দি দিম বেটাৰখিনি দি দিম চব বেটাৰখিনি চাওক কিমান ধুনীয়া হৈছে এনেদৰে বেটাৰ দি দি আছোঁ আধা কাপ দিম ফুল কাপ নিদিওঁ চাওক 4টা কাপতে বেটাৰ দি দিলোঁ আৰু বেটাৰ দিছোঁ কাপত বহুতখিনি হেৰি বাকী ৰাখিছোঁ এই দেখা পাইছে ইমানখিনি বাকী ৰাখিছোঁ গোটেইকেইটা কাপত একে সমান সমানকৈ দিছোঁ বেটাৰখিনি দি দি আছোঁ এটা এটাকৈ এনেদৰে কাজু বাদাম কিচমিচ এনেদৰে দি দি আছোঁ গোটেইকেইটা দি দিম এনেদৰে এনেদৰে কিচমিচ আৰু কাজু বাদাম দি দিলোঁ দেখাত ভাল দেখা যাবৰ কাৰণে আজিৰ কেকটো অলপ বেলেগ ধৰণে বনাম এইবুলি ডেক্সিত দিছোঁ পানী আৰু পানী গৰম হৈ আছে আৰু পানীত এতিয়া মই কাপকেইটা বহাই দি আছোঁ দেখা পাইছে পানী যেনে দিছোঁ কাপৰ একদম তললৈকে আধাতকৈ কম পানী দিছোঁ নিশ্চয় দেখা পাইছে ইয়াতকৈ বেছি দিলে আকৌ কাপৰ ওপৰত উঠি যাব পানীখিনি দেখা পাইছে এনেদৰে 4টা কাপ বহাই দি আছোঁ ধুনীয়াকৈ বহাই দিলোঁ 4টা কাপ আৰু এতিয়া ঢাকনাটো এটা গামোচাৰে এনেদৰে বান্ধি ল'লোঁ গামোচাৰে মেৰিয়াই এনেদৰে ঢাকনাটো দি ঢাকি দিলোঁ নহ'লে যিহেতু আজি পানী দিছোঁ পানীৰ ভাপ গৈ ঢাকনাটোত গৈ পানী পৰিব পাৰে কেকত সেইবুলি কাপোৰ দি এনেদৰে মেৰিয়াই দিলোঁ ঢাকনাটো তেনেহ'লে পানীখিনি যিখিনি পানী ভাপ হয় সেইখিনি কাপোৰতে যাব আৰু 20 মিনিটৰ কাৰণে এনেদৰে হ'ব দিছোঁ কেকখিনি 20 মিনিট পিছত আকৌ আহিম আৰু এইটোকে জলদি হৈ যাব যিহেতু পানীতহে ভাপ দি আছোঁ কেকখিনি মই আহিলোঁ 20 মিনিট পিছত চাওক কেকখিনি ফুলি কিমান ডাঙৰ হৈছে কেকখিনি ফুলি কিমান ডাঙৰ হৈছে আৰু দেখাই গৈছে কেকেইটা কাপৰ ভিতৰৰ পৰা ফুলি একদম ওপৰফালে উঠি গৈছে নিজে নিজে উঠি আহি আছে দেখা পাইছে একদম ইজিকৈ কেকেইটা নিজেই উঠি আহিছে দেখা পাইছে দেখি ইমান ভাল লাগিছে
আর ইমানখিনি সফট হয়েছে দেখা পাইছে, এতিয়াও পানি উতলাই আছে। মই এতিয়ালৈকে গ্যাসটো অফ করাই নাই, কিন্তু নিজে নিজে ওলাই আছে, বহুত ভাল লাগছে। একদম কম টাইমত বনাব পারি, একদম 20 মিনিটত আপনাদের বনাই চাব। গ্যাসটো মই অফ করে দিম, অফ করে মই কেক কেটা ওলাই দিম। কাপ কেটা মই ডেক্সির পর ওলাই আনিল, চাক কেক কেটা চাক কিমানখিনি ফুলিছে, চাক ফুলি কিমান কাপড় একদম উপরলৈকে আহি গৈছে দেখা গৈছে। আর গোটেকেইটা কেক ইমান ধুনিয়াকে ফুলিছে আর ধুনিয়াকে এনেকে আহি গৈছে চাক। আর মই অলপ চাক দেখা দিম কিমানখিনি সফট হয়েছে দেখা পাইছে, একদম বেলুনের নিচিনা ফুলি যায় এয়া দেখা পা দেখা পাইছে কিমান ধুনিয়া হয়েছে কেকটো, গোটেকেইটা কেক ইমান ধুনিয়া হয়েছে। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে, যদি ভাল লাগে লাইক শেয়ার কমেন্ট করব, প্লিজ এটা সাবস্ক্রাইব করে কাহত থকা বেল আইকনটো প্রেস করে দিব। আজি মোৰ ৰেচিপি এইখিনি, আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থ্যাংক ইউ।